অসমৰ যি পৰম্পৰাগত ভাওনাৰ মুখা, সেই মুখা বনাবৰ কাৰণে আগবাঢ়িছোঁ। ই এটা ধৰ্মীয় পৰম্পৰাৰ সৈতে জড়িত এটা সম্পদ, লোকসম্পদ, যদিওবা ইয়াৰ লগত ক্লাছিকেল এটা ভাৱ আছে, তথাপি ঘাইকৈ ফ'ক আৰ্টৰ ভিতৰতেই ৰখা হয়। মুখা এখন তৈয়াৰ কৰিবৰ কাৰণে প্ৰথমতে বাঁহৰ প্ৰয়োজন হয়। বাঁহ যিকোনো ধৰণৰ বাঁহ আনিলে নহ'ব, জাতি বাঁহ নিৰ্বাচন কৰি ল'ব লাগিব। দি ল'লোঁ। তাৰপিছত এইডাল কাঠি এনেকৈ ভৰালোঁ। তাৰপিছত এইডাল কাঠি এনেকৈ দিলোঁ। এইটো হ'ল আৰু এইটো চাবি ঢুকাই দিয়ে। এই সূত্ৰটোৰেই গোটেই মুখাখন, এই অংকটোৰেই গোটেই মুখাখন তৈয়াৰ কৰা হয়। আৰু এইটোৰেই এখন মুখা ক'ৰবাত যদি ফুলাবলগীয়া হয়, কাঠি জইন দি পেলাই ফুলাব পাৰি, যদি চপাবলগীয়া হয় চপাব পাৰি, এইটো এটা হেৰি। আৰু এই মূৰটোক কোৱা হয় তোমৰ মূৰ। আৰু এটা নাম আছে, সেইটো হৈছে লক্ষ্মী মূৰ। কিছুমানে লক্ষ্মী মূৰ বুলি কয়, কিছুমানে তোমৰ মূৰ বুলি কয়, আৰু কিছুমানে এইটোক বিশ্বকৰ্মা মূৰ বুলিও কয়। চেপেটা বস্তুটো বেণ্ড হ'ল, কেনেকুৱা হ'ল, আমি ইয়াতে ঘূৰাম, ঠিক আছে, ৰাউণ্ড ঘূৰাম। নীতি নিয়ম, বিশেষকৈ ভাওনাৰ মুখাৰ কথা কৈছোঁ, ভালেমান নীতি নিয়ম আছিলে। যেনে যিজন খনিকৰ আগদিনাখন তেওঁ লঘোণ দিছিলে, লঘোণ দি তেওঁ আগদিনাখন ভৱিষ্যা ভাত খাইছিলে, তেল নমৰাকৈ ভাত খাইছিলে। আৰু সেই সময়ত তেওঁ কিছুমান নিয়ম পালন কৰিছিল, যেনে যদি তেওঁ বিবাহিত হয় তেনেহ'লে পত্নীৰ লগত সহবাস নকৰিছিল। পিছদিনা উঠি তেওঁ গা পা ধুই গোসাঁই সেৱা কৰি নাম প্ৰসংগ কৰি য'ত মুখা বনাব তাত তামোল পাণ এগছ আৰু এগছ চাকি জ্বলাই সেৱা সৎকাৰ কৰি গুৰুজনক স্মৰণ কৰি ভগৱানক স্মৰণ কৰি মুখাৰ কাম আগুৱাই নিছিলে। আৰু মুখা তৈয়াৰ হোৱাৰ পিছত
রাইজে অতি ভক্তিভাবে গায়ন বায়ন সহকারে সেই মুখাসমূহ নামঘরে লৈ গৈছিলে আর এই ক্ষেত্রে নৃসিংহর মুখার সন্মান আছিল আটাইতকৈ বেছি কোনোটো মুখাই খনিকর সকলে বা রাইজে শ্রদ্ধা নকরে দানবেই হোক বা মানবেই হোক জীবজন্তুর মুখাই হোক যিয়ে নহোক অতি শ্রদ্ধা সহকারে সেই মুখাসমূহ রখা হয় আর যেতিয়া সেই মুখাসমূহ পুরোনা হয় তেতিয়া সেইবোৰ নদীত বিসর্জন দিয়া হয় আর তার বাবেও কিছুমান নীতি নিয়ম করা হয় সকাম করা হয় তারপর সেয়া গায়ন বায়ন করে নদীলে লৈ গৈ তাক বিসর্জন দিয়া চরিত্রটো কি সেইটো চাই পেলাই কিছুমান খোলা নিমন করা হয় আর যিজনে ভাও লয় ভাও লওয়াজনের মূরর আকৃতি কিমান তেওঁ সাধারণতে ওচৰলে আনি পেলাই মূরত খুৱাই পেলাই এনেকৈ চোৱা হয় তেওঁ মূরতটো খাইছে নে নাই ভালকে এনেকে চোৱা হয় তাৰপিছতহে পরবর্তী পর্যায়লৈ নিয়া হয় সাধারণতে আমি পাঁচ আঙুল যেটো আমি বেণ্ড কৰিম বেণ্ড কৰাৰ আগতে যেতিয়া সমান হৈ থাকোঁতে আমি চাওঁ যে পাঁচ আঙুল বহল হোৱাৰ পিছতে আমি তাক ঘূৰাওঁ বেণ্ড কৰোঁ কিছুমানৰ মূৰ যথেষ্ট ডাঙৰ হয় তেতিয়া সাত আঙুল দিবলগীয়া হয় ছয় আঙুল দিবলগীয়া হয় তেনেকৈ মুখাৰ এই কামটো আগুৱাই নিয়া হয় মুখা কেইবা প্ৰকাৰৰো তিনি প্ৰকাৰৰ মুখা আছে এবিধ হৈছে মুখ মুখা যিটো আমি তৈয়াৰ কৰি আছোঁ সেইটো হৈছে মুখ মুখা মুখত পিন্ধা মুখা মুখ মুখা লুটিকুৰি মুখা তাৰপিছত আহি গ'ল বৰ মুখা কোনোৱে কোনোৱে ইয়াক স্বমুখা বুলিও কয় পেজ দিয়া হয় এইফালে পেজ দিয়া হয় পেজ দিলে বেণ্ড হয় যি পৰম্পৰা পদ্ধতি সেই পদ্ধতি বৰ্তমান কিছু সলনি হৈছে যেনে ৰঙৰ ক্ষেত্ৰত সলনি হৈছে কিছু কিছু ঠাইত গোবৰ মাটিৰ সলনি কাগজৰ মণ্ড ব্যৱহাৰ হৈছে ইয়াত ব্যৱহৃত চুলিৰ ক্ষেত্ৰত কিছু নতুনত্ব আহিছে আগতে আছিলে মৰাপাত বা কচুৰি পেনাৰ কিপা কিন্তু এতিয়া কিনা চুলি লগোৱা দেখা গৈছে এনেধৰণৰ কিছুমান সলনি হৈছে আৰু গুৱাহাটী এটা সংস্কৃতিৰ এইটো এটা চৰিত্ৰ যে সময়ৰ লগে লগে তাৰ কিছু সাল সলনি হয় গতিকে মুখাৰ ক্ষেত্ৰতো তেনেকুৱাই হৈছে এতিয়া আমি মুখনি এটা মাৰিম তিয়াই লৈছোঁ কিন্তু যাতে অসুবিধা নহয় তাৰ কাৰণে এই কলমাৰলি ইয়াত বান্ধো আগতে ইয়াত বেট ব্যৱহাৰ কৰা হৈছিলে এতিয়া ইয়াত আমি প্লাষ্টিক ব্যৱহাৰ কৰিছোঁ কাৰণ বেট সাধাৰণতে পাবলৈ নাই এতিয়া এইটো হোৱাৰ পিছত ইয়াত আমি কাণ লগাব লাগিব কাণ বিভিন্ন ধৰণে কাণ লগোৱা যায় কাণ আমি এতিয়া বাঁহৰ কাঠিৰে কাণ বনাম
মহিলাৰে কাটি পেলাই কাণ লগোৱা হৈছিল আগতে তাৰ বাহিৰেও কাণ লগোৱা হৈছিলে কাঠৰে কাঠৰ কাণ লগোৱা হৈছিল কাঠৰ কাণ খুব সুন্দৰ কাঠৰ কাণৰ বাহিৰেও বৰ্তমান এতিয়া থাৰ্মকল দি পেলাইও কাণ লগোৱা হয় আৰু ইয়াত মন মন যিটো পদ্ধতি সেইটোৱে একেটাই ইয়াত ফটাকানি লগাই পেলাই ইয়াত আবৰণ দিম